নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে বৰ সুন্দৰ এটি কথা ক'ব কাৰণে চেষ্টা কৰিম যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2023 বৰ্ষত HSLC এক্সামত অৱতীৰ্ণ হ'বা এই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এই ভিডিঅ'টো জৰুৰী ইতিমধ্যে মই তোমালোকক কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব অৰ্থাৎ কোনখন কিতাপৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন পেপাৰ আহিব সেই বিষয়ে তোমালোকক বৰ্ণনা কৰিছো সোশ্যাল সায়েন্সৰ কলো মেথছৰ কলো সায়েন্সৰ কলো ইংৰাজীৰ কলো গতিকে তোমালোকে সেই ভিডিও কেটি যদি কিবা কাৰণত মিস কৰিছা মোৰ ভিডিও সেকশনৰ প্লেলিস্ট আছে ক্লাস 10 HSLC এক্সাম বুলি তাত গৈ তোমালোকে চেক কৰি লবা এতিয়া কথা হল তোমালোকে ইতিমধ্যে কেইটা কোৱেশ্চন আহিব সেই কথাখিনি তোমালোকে গম পাই উঠিলা এতিয়া আজিৰ ভিডিওটোৰ জৰিয়তে কোনখন কিতাপৰ পৰা কিমানটা সহজ প্ৰশ্ন আহিব কিমানটা টান প্ৰশ্ন আহিব উদাহৰণ স্বৰূপে ধৰা হল তোমালোকৰ এই ইংৰাজী কোৱেশ্চন পেপাৰখন ইংৰাজী কোৱেশ্চন পেপাৰখনত তোমালোকৰ সহজ প্ৰশ্ন কেইটা থাকিব টান প্ৰশ্ন কেইটা থাকিব আৰু তোমালোকৰ মিডিয়াম টানো নহয় সহজো নহয় টানো নহয় তেনেকুৱা ধৰণৰ প্ৰশ্ন কেইটা থাকিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম অতি জৰুৰী হ'ব ভিডিওটো তোমালোকৰ কাৰণে ভিডিওটো তোমালোকে স্কিপ নকৰা কৰি শেষ কৰি চাবা আৰু তোমালোকে লগৰ যিসকল তোমালোকৰ বন্ধু-বান্ধৱী আছে বন্ধু-বান্ধৱীসকলক এই ভিডিওটো শেয়াৰ কৰিবা যাতে তুমি উপকৃত হোৱাৰ দৰে আন এজন ছাত্ৰ-ছাত্ৰীয়ে উপকৃত হ'ব পাৰে মই তোমালোকক এটা কথা এইখিনিতে কৈ থৈ যাও পঢ়াটো হৈছে এনেকুৱা এটা ব্যৱস্থা যিটো তুমি আনৰ লগত শেয়াৰ কৰি যদি পঢ়া তুমি বেছি কৃতকাৰ্য হ'ব পাৰিবা ধৰা হল মই উদাহৰণ দিছো তুমি গম পাই ইতিমধ্যে তুমি জানা ৰাওলাট আইন 1919 চনত হৈছিল এতিয়া এইটো তুমি নিজে মুখস্থ কৰি পঢ়িলা আকৌ যদি এদিনো কোৱা নাই এক্সাম হল তুমি পাহৰিও যাব পাৰা তাৰ পৰিৱৰ্তে তুমি যদি এই ৰাওলাট আইন আজি ৰাতি ধৰা হল তুমি ৰাওলাট আইন 1919 চনত হৈছে এই কথাটো তুমি গম মানে পঢ়িলা মুখস্থ হল কালে তুমি বন্ধুবিলাকৰ মাজত এই কথাটো কবা এই তহঁতে গম পানে নপোৱা যে কি ৰাওলাট আইন 1919 চনত হৈছিল এতিয়া তোমাৰ কথাটো ৰিপিট কৰা হল তোমাৰ কথাটো স্থায়ী হল লগতে আন এজন ছাত্ৰ বা ছাত্ৰীৰ কথাটো জানিবৰ কাৰণে সক্ষম হল এনেকুৱা ধৰণে পঢ়িলে পৰীক্ষাত বেছি কৃতকাৰ্য হ'ব পাৰি অৰ্থাৎ অকলে পঢ়াতকৈ বেলেগৰ লগত শেয়াৰ কৰি পঢ়িলে বেছি কৃতকাৰ্য হ'ব পাৰি তেনেহলে আহা কোনটো সাবজেক্টৰ কিমানটা সহজ প্ৰশ্ন আহিব কিমানটা টান প্ৰশ্ন আহিব সেই কথাখিনি ভালদৰে জানিবৰ কাৰণে চেষ্টা কৰক মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া কথা হল তোমালোকে হয়তো ভাবিছা এই কথাখিনি কিহৰ কাৰণে জানিব লাগে ইজি কুৱেশ্চন হাৰ্ড কুৱেশ্চন মিডিয়াম কুৱেশ্চন ইয়াৰ কথাটো কিহৰ কাৰণে জানিব লাগে ইয়াৰ কথাটো এই কাৰণে জানিব লাগে যেতিয়া আমি যিকোনো এটা চেপ্টাৰৰ প্ৰস্তুতি চলাও তেতিয়া আমি তাত নিজে গম পাও যে কি এই প্ৰশ্নটো মুখস্থ কৰিবৰ কাৰণে টান হৈছে বা এইটো প্ৰশ্ন একেবাৰে সহজ হৈছে গতিকে এই কথাখিনি যদি আমি জানি লওঁ যে কি কুৱেশ্চন পেপাৰখনত কিমানটা ইজি আহিব কিমানটা হাৰ্ড আহিব তেতিয়া হলে আমাৰ প্ৰস্তুতি চলোৱাত সহায় হ'ব প্ৰথমতে আমি সোশ্যাল সায়েন্সৰ কথা আলোচনা কৰো সোশ্যাল সায়েন্সত ইতিমধ্যে তোমালোকক জনাইছো যে কি সোশ্যাল সায়েন্সত তোমালোকৰ কি আহিব এক নম্বৰীয়া প্ৰশ্ন আহিব 45টা আৰু লং কুৱেশ্চন অৰ্থাৎ লিখিবলগীয়া প্ৰশ্ন আহিব তোমালোকৰ 11টা টোটাল তোমালোকৰ 56 সোশ্যাল সায়েন্স পেপাৰখনত তোমালোকৰ 56টা প্ৰশ্ন আহিব এই 56টা প্ৰশ্নৰ যদি প্ৰথম 45টাৰ কথা আমি চাবৰ কাৰণে যাও এক নম্বৰীয়া যি 45টা আহিব তাৰে তোমালোকৰ ইজি সহজ প্ৰশ্ন আহিব 30% এটা সহজ প্ৰশ্ন 30% বুলি কোৱাৰ লগে লগে তোমালোকৰ সহজ প্ৰশ্ন কিমান আহিব 14টা প্ৰশ্ন তোমালোকৰ সহজ আহিব এনে 13.5 হয় গতিকে আমি 14 মিলাই লৈছো 14টা প্ৰশ্ন তোমালোকৰ সহজ আহিব তাৰ পিছত এভাৰেজ অৰ্থাৎ টানো নহয় মানে এই সহজো নহয় তেনেকুৱা প্ৰশ্ন আহিব 40% আৰু তেতিয়া হলে 45টা প্ৰশ্নৰ 18টা প্ৰশ্ন তোমালোকৰ টানো নহয় সহজো নহয় তেনেকুৱা আহিব আৰু যি 45টা প্ৰশ্ন আহিব 45টাৰ হাৰ্ড ডিফিকাল্ট প্ৰশ্ন আহিব তোমালোকৰ 30% অৰ্থাৎ আমি কি কৰিব পাৰো 13টা বুলি ক'ব পাৰো এটা তোমালোকে গম পালা তোমালোকৰ সহজ প্ৰশ্ন আহিব 14টা সহজো নহয় টানো নহয় তেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব 18টা আৰু টান প্ৰশ্ন আহিব তোমালোকৰ 13টা এই 45টা প্ৰশ্নৰ ভিতৰত এনেকুৱা ধৰণে আহিব ঠিক তেনেকুৱা ধৰণে তোমালোকে যি 11টা প্ৰশ্ন আহিব লিখিবলগীয়া সেই প্ৰশ্নকিটাও তোমালোকে নিজে প্ৰস্তুতি কৰি ল'ব বা নিজে উলিয়াই ল'ব পাৰিবা মই তোমালোকক এক নম্বৰীয়া প্ৰশ্নকেইটাৰ কথা কৈ দিলো যে কি সোশ্যাল সায়েন্সত যি 45টা এক নম্বৰীয়া প্ৰশ্ন আহিব তাৰে 14টা সহজ তোমালোকৰ 18টা সহজো নহয় টানো নহয় মিডিয়াম আৰু 13টা প্ৰশ্ন টান আহিব ইয়াৰ পিছত যদি আমি চাবৰ কাৰণে যাও তাৰ পিছৰ যেটো চেপ্টাৰ আমি সাবজেক্ট চাবৰ কাৰণে যাম হেতু হৈছে সায়েন্স
সায়েন্সৰ সাবজেক্টৰ ক্ষেত্ৰত তোমালোকৰ কি আহিব তোমালোকে ইতিমধ্যে গম পাইছা সায়েন্স যেটো সাবজেক্ট সায়েন্স সাবজেক্টৰ ক্ষেত্ৰত তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা 2 নম্বৰীয়া প্ৰশ্ন আহিব তোমালোকৰ 18টা আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিব তোমালোকৰ 9টা মই কি কলো 1 নম্বৰীয়া প্ৰশ্ন 45টা আহিব 2 নম্বৰীয়া প্ৰশ্ন 18টা আহিব 3 নম্বৰীয়া প্ৰশ্ন তোমালোকৰ 3টা আহিব 9টা নহয় 3টা আহিব এতিয়া ইয়াৰে যদি আমি 45টা যি 1 নম্বৰীয়া প্ৰশ্ন হেতু যদি উলিয়াব কাৰণে যাও তোমালোকৰ টান আটাইতকৈ টান প্ৰশ্ন আহিব 5টা 3% অৰ্থাৎ 45টা প্ৰশ্নৰ 5টা প্ৰশ্ন আহিব আটাইতকৈ টান 60টা প্ৰশ্ন আহিব 60% প্ৰশ্ন আহিব এভাৰেজ 60% বুলি কোৱা লগে 27টা প্ৰশ্ন আহিব তোমালোকৰ সহজো নহয় টানো নহয় আৰু 30% প্ৰশ্ন আহিব তোমালোকৰ একেবাৰে সহজ অৰ্থাৎ 14টা বুলি ধৰি লব পাৰো এটা যদি আমি গুটেখিনি কথা আমি এজ এ হোল কম্পেয়াৰ কৰিব কাৰণে চাও বিজ্ঞান পেপাৰখনৰ মানে কিতাপখনৰ পৰা তোমালোকৰ 45টা যি প্ৰশ্ন আহিব 45টা প্ৰশ্নৰ 5টা আহিব টান এই তাৰ পিছত 27টা আহিব সহজো নহয় টানো নহয় আৰু তোমালোকৰ 14টা আহিব বা 13টা আহিব তোমালোকৰ সহজ প্ৰশ্ন এনেকুৱা ধৰণে বিজ্ঞান সাবজেক্টৰ যি 45টা প্ৰশ্ন 45টা প্ৰশ্ন আহিব গতিকে তোমালোকে এনেকুৱা ধৰণে প্ৰস্তুতি চলাব পাৰিবা যে কি বিজ্ঞান সাবজেক্টৰ কাৰণে তোমালোকৰ টান প্ৰশ্ন 5টা তাৰ পিছত সহজ প্ৰশ্ন 13টা আৰু মিডিয়াম প্ৰশ্ন তোমালোকৰ আহিব 27টা তাৰ পিছত যদি আমি চাবৰ কাৰণে যাও তাৰ পিছত যেটো সাবজেক্ট হে সাবজেক্টটো হৈছে ম্যাথমেটিক্স অৰ্থাৎ অংক বিষয়টোৰ পৰা তোমালোকৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব ইতিমধ্যে তোমালোকক মই আগৰ ভিডিওতে কৈছো তোমালোকে ভিডিওখিনি যদি চোৱা নাই মোৰ এই ইউটিউব চেনেল ষ্টুডেন্টস কুইন এছামৰ যেটো প্লেলিষ্টত তোমালোকৰ ক্লাছ 10 HSLC Exam বুলি এটা প্লেলিষ্ট আছে তাত গৈ তোমালোকে চাই লব পাৰিবা অংক পেপাৰখনৰ কাৰণে 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা 2 নম্বৰীয়া প্ৰশ্ন আহিব 5টা 3 নম্বৰীয়া প্ৰশ্ন আহিব 9টা আৰু 4 নম্বৰীয়া প্ৰশ্ন আহিব 2টা মই কি কলো 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা 2 নম্বৰীয়া প্ৰশ্ন আহিব 10টা 3 নম্বৰীয়া প্ৰশ্ন আহিব 9টা আৰু 4 নম্বৰীয়া প্ৰশ্ন আহিব 2টা আৰু এই গুটেকিটা প্ৰশ্নৰ ভিতৰত 1 নম্বৰীয়া প্ৰশ্নকিটা যদি আমি চাব কাৰণে যাও তেতিয়া হলে তোমালোকৰ টান প্ৰশ্ন আহিব 20% অৰ্থাৎ 20% বুলি কোৱাৰ লগে লগে 9টা প্ৰশ্ন তোমালোকৰ টান আহিব অংক বিষয়টোৰ পৰা গণিতৰ পৰা তোমালোকৰ 9টা প্ৰশ্ন টান আহিব গণিত বিষয়টোৰ পৰা তোমালোকৰ 27টা প্ৰশ্ন টানো নহয় ঢিলাও নহয় এনেকুৱা ধৰণৰ আহিব আৰু তোমালোকৰ এই আন 9টা প্ৰশ্ন আহিব তোমালোকৰ ইজি অৰ্থাৎ তোমালোকক যদি গণিত বা ম্যাথমেটিক্সৰ কথা ক'ব কাৰণে যাও তোমালোকৰ সহজ প্ৰশ্ন আহিব 9টা টান প্ৰশ্ন আহিব 9টা আৰু মিডিয়াম টানো নহয় ঢিলাও নহয় তেনেকুৱা প্ৰশ্ন আহিব 27টা তাৰ পিছত আন এটি সাবজেক্ট এটো হৈছে ইংলিশ সাবজেক্টৰ কাৰণে তোমালোকক ক'ব কাৰণে চেষ্টা কৰিম ইংলিশ সাবজেক্টৰ কাৰণে তোমালোকৰ এই যি কোৱেশ্যনৰ প্যাটাৰ্ন এইটো তোমালোকক ইতিমধ্যে আমি কৈছো 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা শৰ্ট এনসাৰ আহিব তোমালোকৰ 14টা আৰু লং এনসাৰ আহিব তোমালোকৰ 4টা ইংলিশ কোৱেশ্যন পেপাৰখনৰ কাৰণে তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা তাৰ পিছত এই শৰ্ট এনসাৰ আহিব 14টা আৰু লং এনসাৰ আহিব 4টা ইয়াৰে যদি আমি চাব কাৰণে যাও 45টা প্ৰশ্নৰ কথা কৈ আছো বাকিখিনি তোমালোকে নিজাববীয়াকৈ উলাই লব পাৰিবা 45টাটো গম পালে যি 45টা 1 নম্বৰীয়া প্ৰশ্ন আহিব তাৰে 14টা প্ৰশ্ন সহজ আহিব তাৰ পিছত 23টা প্ৰশ্ন সহজো নহয় ঢিলাও নহয় এভাৰেজ আহিব আৰু তোমালোকৰ 9টা প্ৰশ্ন টান আহিব এটা কি কলো ইংলিশ বিষয়টোৰ কাৰণে তোমালোকৰ 9টা প্ৰশ্ন আহিব টান তাৰ পিছত এই 14টা বা 13টা প্ৰশ্ন আহিব একেবাৰে সহজ আৰু 23টা প্ৰশ্ন আহিব সহজো নহয় ঢিলাও নহয় অৰ্থাৎ মিডিয়াম ৰেঞ্জৰ গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এনেকুৱা ধৰণে প্ৰস্তুতি চলোৱা এই কথাটো তোমালোকে ভালদৰে ষ্টাডি কৰি লোৱা জানি লোৱা আৰু ভিডিওটো আগলৈকে ফৰৱাৰ্ড কৰা যাতে বাকি সকল ছাত্ৰ ছাত্ৰীৰ কথাখিনি গম পাব পাৰে আৰু লগতে তোমালোকে আমাৰ এটি WhatsApp গ্ৰুপ আছে অল আসাম WhatsApp গ্ৰুপ আমি এটি বনাইছো এই WhatsApp গ্ৰুপত যদি জয়েন হ'ব বিচাৰিছা ভিডিও ডেসক্ৰিপচনত মই লিংক দি থৈ দিম তাত ক্লিক কৰি তোমালোকে এই WhatsApp গ্ৰুপত জয়েন হ'ব পাৰিবা ধন্যবাদ